হয় নিশ্চিতভাৱে পাপৰি চাওক এই মুহূৰ্তত মই বৰপেটা অবিভক্ত বৰপেটা জিলাৰ ভবানীপুৰত উপস্থিত আছো আৰু ভবানীপুৰৰ যি ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয় আছে আঞ্চলিক মহাবিদ্যালয়ত উপস্থিত আছো আৰু ইয়াতো বিশেষকৈ আজি আজিৰ যি উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় শ্ৰেণীৰ পদৰ নিযুক্তি পৰীক্ষা ইয়াতো অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে দেখা পাইছে যে ইয়াৰে আজি ছাত্ৰ পৰীক্ষাৰ্থীসকল আছে তেওঁলোকে আহিছে ইয়াত আৰু যেহেতু সময় ধৰি দিয়া আছে 10:30 বজাৰ পৰা পৰীক্ষা আৰম্ভ হ'ব তাৰ পূৰ্বে যি সময় নিৰ্ধাৰণ কৰি দিয়া আছিল পৰীক্ষা গৃহত সোমোৱাৰ সেই এনেদৰে শাৰী পাতি কৈ সকলোৱে পৰীক্ষা নিৰীক্ষা কৰি সকলো ভিতৰলৈ কিছু সময় পিছতে সোমাই যাব আৰু আমি পৰিৱেশ আৰু যেহেতু ক'ব লাগিব যে তো 28 2305টা কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ প্ৰতি লক্ষ্য ৰাখি কিন্তু এই যি বৰপেটা জিলা আছে বা বৰপেটাৰ সমান্তৰালভাৱে ভবানীপুৰ কক বা পাঁচখালা কক সকলোতে কিন্তু আচলতে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আৰু মই ভিতৰৰ পৰিৱেশটো এবাৰ মোৰ ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জীৱক দেখুৱাবলৈ অনুৰোধ কৰিম যে এটা ফালে সকলো পৰীক্ষাৰ্থীকে আচলতে তন্নকৈ তেওঁলোকৰ পৰীক্ষা কৰা হৈছে যাতে ভিতৰত কোনো ধৰণৰ সামগ্ৰী লৈ আহিব নোৱাৰে যিসমূহ আচলতে বাধা প্ৰদান কৰা আছিল সেইসমূহ সামগ্ৰীলৈ ভিতৰত তাৰ বাবে তন্নকৈ পৰীক্ষা কৰা হৈছে তেওঁলোকক তাৰ পিছৰতে ভিতৰৰ যি পৰীক্ষাৰ কেন্দ্ৰটো আছে ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয় কেন্দ্ৰ আমি পৰিৱেশ দেখুৱাইছোঁ এনেদৰে যিসমূহ পৰীক্ষাৰ্থী আছে তেওঁলোক আহিছে আৰু কিছু সময় পিছত 10:30 বজাৰ লগে যিহেতু পৰীক্ষা আৰম্ভ হ'ব তাৰ পূৰ্বে তেওঁলোকে এনেদৰে আহিছে আৰু আমি পৰিৱেশটো এই মুহূৰ্তত যেটো ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত আছো দেখুৱাইছো আৰু এই মুহূৰ্তত আমাৰ হৈতে ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ অধ্যক্ষ গৰাকী আছে তেওঁৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম স্যাৰ দেখা গৈছে যে যথেষ্ট সংখ্যক ইয়াতে পৰীক্ষাৰ্থী আহিছে পৰীক্ষা দিবলৈ আৰু আমি দেখিছোঁ যে যিখন গেট কলেজৰ গেটটো খুব সুন্দৰকৈ নিৰাপত্তাৰক্ষীয়ে তেওঁলোকক তন্নকৈ পৰীক্ষা নিৰীক্ষা কৰি ভিতৰলৈ আহিব দিছে ইয়াত কিমান গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব আৰু কেনে ধৰণৰ মানে ব্যৱস্থা সিসি কেমেৰা বা কেনে ধৰণৰ ব্যৱস্থা কৰা হৈছে ইয়াত ভবানীপুৰ আঞ্চলিক কলেজ চেণ্টাৰত টোটাল 1150 কেণ্ডিডেট ইয়াতে এক্সাম দিব ইয়াতে আছে আপনার 23 মেল ক্যান্ডিডেট আছে রেস্ট 1127 ফিমেল ক্যান্ডিডেট আছে ইয়াতে আমি এজ পার দি ইনস্ট্রাকশন উই হ্যাভ অ্যারেঞ্জড অল দি সিকিউরিটি পার্সোনেল দে হ্যাভ স্টার্টেড ফ্রিস্কিং অন টাইম আর আমি যেহেতু কলেজ দি কলেজ ইজ সিচুয়েটেড ইন ফ্রন্ট অফ দি ন্যাশনাল হাইওয়ে আমি ম্যাক্সিমাম কেয়ার লই আসু যে ভিতরত আনি বর ধুনিয়াকে এজ পার দি ইনস্ট্রাকশন আমি ফ্রিস্কিং করা আরম্ভ করছো ইয়াতে 3টা ফ্রিস্কিং পয়েন্ট করা হয়েছে ফিমেলর কারণে আর মেলর কারণে এটা ফ্রিস্কিং পয়েন্ট করা হয়েছে আর বাদবাকি এজ পার ইনস্ট্রাকশন যি ব্যবস্থা গ্রহণ করব লাগে ভিতর সব এক্সাম হলত সিসি ক্যামেরা ব্যবস্থা আছে ড্রিঙ্কিং ওয়াটার ফেসিলিটি আমার যেহেতু ঘড়ি এলাউ নাই আমি সব রুমত ঘড়িও দিছো অলমোস্ট এভরিথিং ইজ ফুল প্রুফ এরেঞ্জমেন্ট এই মুহূর্তলে খুব ধুনিয়াকৈ হৈ আছে আপোনাৰ হয় এতিয়া তো আমি 8টা বজাৰ পৰা ফ্ৰিস্কিং আৰম্ভ কৰি দিছো সো অন টাইম আমি 10:30 বজাৰ লগালে আৰম্ভ হৈ যাব আমাৰ মোটামুটি 10:20 লৈকে সব ক্যান্ডিডেট হলত সোমাই যাব টাইমত এক্সাম আৰম্ভ হৈ যাব মই ধন্যবাদ জনাইছো হেয়া আছিল পৰি ভবানীপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ অধ্যক্ষগৰাকী তেখেতে মন্তব্য দিলে যে ইয়াত কি ধৰণে ব্যৱস্থা কৰা হৈছে তেওঁলোকৰ আৰু যেহেতু কৈছে যে পৰীক্ষাৰ্থীসকলক ঘড়ীও ব্যৱহাৰ কৰিবলৈ দিয়া হোৱা নাই তাৰ বাবে তেওঁলোকে ক্লাছৰুমসমূহতে ঘড়ীৰো ব্যৱস্থা কৰিছে বা যিসমূহ আচলতে ব্যৱস্থা সম্পূৰ্ণ ব্যৱস্থা ইয়াত সম্পূৰ্ণ ব্যৱস্থা কৰা হৈছে আৰু এটা কথা ক'ব লাগিব আমি দেখিছোঁ আৰু অধ্যক্ষ ডাঙৰীয়াই কৈ আমাক জানিবলৈ দিছে যেহেতু এই চেণ্টাৰটোত বিশেষকৈ মহিলা যথেষ্ট বেছি আছে মহিলাৰ সংখ্যাই বেছি তাৰ প্ৰতি লক্ষ্য ৰাখি ইয়াত মহিলা কৰ্মচাৰীও যথেষ্ট নিয়োগ কৰা হৈছিল পৰীক্ষাৰ্থীসকলৰ বাবে ঠিক আছে বিক্ৰম আমি আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো বিক্ৰমে ভবানীপুৰ মহাবিদ্যালয়ৰ প্ৰায় মুহূৰ্তত আমাক পৰিৱেশটো দেখুৱালে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।